হে এভৰিৱান, মই ৰিম্পি আপোনালোকৰ সকলোকে স্বাগত কৰিছোঁ ৰিম্পিছ কিচেনলৈ। আজি মই দহি বৰা ৰেচিপি এটা লৈ আহিছোঁ। তাৰ আগতে মই ক'ব বিচাৰোঁ, প্লিজ মোৰ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। দহি বৰাৰ কাৰণে মই যি সামগ্ৰীসমূহ লৈছোঁ, এইটো উৰদ দালি লৈছোঁ, মই তিয়াই থৈছিলোঁ 7 ঘণ্টা, 1 বাটি, 1 টুকুৰা আদা, তাৰ লগতে জলকীয়া 3টা, পানী। এতিয়া মই মিক্সিং জাৰ এটাত দালিখিনি দি লৈছোঁ, জলকীয়া 3টা, আদা টুকুৰাটো, পানী মিলাই, পানী অলপকৈ মিলাইছোঁ, এটা পেষ্ট বনাই ল'ম। এইটো বেছি পনীয়া কৰিব নালাগে, পেষ্টটো এইদৰে হ'ব লাগিব পেষ্টটো। এতিয়া মই পেষ্টটোত নিমখ মিলাই লৈছোঁ, পৰিমাণ হিচাপত যিমানখিনি লাগে। এতিয়া মই হেণ্ড উইস্কাৰ এটা দি ভালকৈ ফেটি লৈছোঁ। এইদৰে পূৰা ফুলিব লাগিব বেটাৰটো। এইদৰে পূৰা মিলাই লৈছোঁ মই। এয়া দেখিছেই ফুলিছে অলপ। এইটো বেটাৰটো পাৰফেক্ট হৈছে নে নাই চেক কৰিবলৈ পানীত এইদৰে অলপ দি চাব। যদি ওপৰলৈ উঠি আহে, তাৰ মানে আপোনাৰ বেটাৰটো পূৰা পাৰফেক্ট ৰেডি হৈ গৈছে। গেছত কেৰাহী এখন বহুৱাই তাত বৰখিনি ভাজিবলৈ মই তেল দি লৈছোঁ। তেলখিনি ভালদৰে গৰম কৰি লৈছোঁ। বৰ অকণমান দি চাইছোঁ মই তেলটো ভালদৰে গৰম হৈছে নে নাই। এয়া চাওক, এতিয়া মই এটা এটাকৈ বৰখিনি ভাজি ল'ম। এইদৰে তেলটো পূৰা গৰম হ'ব লাগিব, যাতে দহি বৰাৰ বৰটো ভাজোঁতে দিয়াৰ লগে লগে ওপৰলৈ উঠি আহে। এইদৰে এনেকুৱা ফুলা ফুলা হ'ব লাগিব বৰকেইটা। একদম ৰঙচুৱাকৈ ভাজি লৈছোঁ মই। বৰকেইটা ভাজি হৈ গ'ল মোৰ। এইদৰেই ভাজিব লাগিব। এতিয়া মই গামলাত পানী লৈ লৈছোঁ, ঠাণ্ডা পানী 1 গামলা। তাত মই ভাজি লোৱা বৰকেইটা ডাইৰেক্ট পানীত মই দি দিছোঁ। এইদৰে মই 5 মিনিট পানীত ৰাখিম, তাতকৈ বেছি সময় নালাগে, 5 মিনিট। এতিয়া মই গ্ৰীণ চাটনিটো বনাই ল'ম। তাৰ কাৰণে মই ধনিয়া পাত লৈছোঁ 1 বাটি, বিলাহী এটা, কেঁচা জলকীয়া 4টা আৰু আদা লৈছোঁ মই। এতিয়া মই মিক্সিং জাৰ এটাত গোটেইখিনি মিলাই চাটনি এটা বনাই ল'ম। তাত মই সামান্য পৰিমাণত নিমখো দি লৈছোঁ। আপুনি আপোনাৰ প্ৰয়োজন মতে নিমখটো দি ল'ব। এয়া মোৰ চাটনি ৰেডি হৈ গ'ল। এতিয়া মই তেতেলী চাটনিটো বনাই ল'ম। কালি মই ফুচকা ৰেচিপিত দিছিলোঁ চাটনিটো, তেতিয়াও মই আৰু এবাৰ দেখাই দিছোঁ। তাৰ কাৰণে 1 বাটি তেতেলী লৈছোঁ মই। চেনি লৈছোঁ মই 2 চামুচ, ৰেড চিলি পাউডাৰ আধা চামুচ, ভজা জিৰা পাউডাৰ আধা চামুচ। এতিয়া মই গেছত কেৰাহী এখন বহুৱাই তাত মই তেতেলী পেষ্টটো দি লৈছোঁ, পানী মিলাই লৈছোঁ 1 বাটি। এতিয়া মই চেনিখিনি দি লৈছোঁ তাত। এতিয়া ৰেড চিলি পাউডাৰ আৰু জিৰা পাউডাৰটো দি মই ভালদৰে মিলাই লৈছোঁ। এইদৰে উতলিব লাগিব বস্তুটো, অলপ শুকাই যোৱাকৈ। এয়া চাটনিটো হৈ গ'ল মোৰ, তেতেলী চাটনিটো। এতিয়া মই দহি বৰাৰ যিটো দৈ হয়, দৈটো ৰেডি কৰি ল'ম। মই বাটিত টেঙা দৈ লৈ লৈছোঁ। তাত মই অকণমান নিমখ দি ভালদৰে ফেটি লৈছোঁ। এইদৰে এনেকুৱা হ'ব লাগিব। এতিয়া দহি বৰাখিনি এইদৰে পানীৰ পৰা উঠাই হাতৰ তলুৱাত লৈ এইদৰে চেপি চেপি পানীখিনি ওলাই দিব লাগিব। দেখিছে কেনেকৈ পানীটো পূৰা ওলাব লাগিব, লাহে লাহে চেপিব, নহ'লে ফাটি যাব। এইদৰে চেপি দিব লাগিব পূৰা। এয়া মোৰ চাটনি, ৰেড চিলি পাউডাৰ অলপ লৈছোঁ, চাট মছলা আৰু জিৰা পাউডাৰ মিলাই মই এটা পাউডাৰ বনাই লৈছোঁ, সেইটো পাউডাৰো দিম মই। এতিয়া মই দৈখিনি দি লৈছোঁ বৰখিনিৰ ওপৰত, এইদৰে মিলাই। এতিয়া মই গ্ৰীণ চাটনিটো দি ল'ম। এতিয়া তেতেলী চাটনিটো দি ল'ম। ৰেড চিলি পাউডাৰ, আৰু ভজা মছলা পাউডাৰটো দি লৈছোঁ মই। এই দহি বৰাটো খাবলৈ দোকানত
পৰা কোনো গুণে কম নহয়, খাই খুব ভাল লাগে। আপোনালোকৰ ওচৰত ভুজিয়া থাকিলে ভুজিয়াও দি ল'ব পাৰে, মোৰ তাত নাছিলে। দেখিছে কিমান সহজে ঘৰতে বনাই লৈছোঁ দহি বৰা। আপোনালোকৰ মোৰ ৰেচিপিটো ভাল লাগে, প্লিজ মোৰ ৰেচিপিটো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।